31 আগস্টৰ পৰা এই ছেপ্টেম্বৰ মাহৰ এই 7টা দিন এতিয়া পৰ্যন্ত আজি দিনটো পৰ্যন্ত যে ভয়ানক বিপদ এটো হল এটা ক্লাইমেক্স ইমান দিন ধৰি অকমান্য সরকারকেইখনৰ কংগ্ৰেছ আৰু বিজেপিৰ অকমান্য সরকারে কোনো বিদ্যুৎ উৎপাদন কৰিব নোৱাৰাৰ ফল আজি অসমৰ মানুহে এনেকৈ ভোগ কৰিবলগীয়া হৈছে। অসমৰ মানুহে এতিয়া জেনেৰেটৰ লৈ নামঘৰত বকবাক কৰিবলগীয়া পৰিস্থিতি কাৰ দিনত হৈছে? হিমন্ত বিশ্ব শর্মা সরকারৰ দিনত হৈছে। বহুত মানুহে তেওঁক অসমৰ ভাগ্য নিয়ন্তা বনাব খোজে, বহুত মানুহে তেওঁক অসমৰ ভগবান বনাব খোজে, বহুত মানুহে কব খোজে যে তেওঁ অসমৰ শ্রেষ্ঠ মুখ্যমন্ত্রী। কিন্তু আমি স্পষ্টকে কব খোজো যে অসমৰ আটাইতকৈ ব্যর্থ ব্ল্যাকমেইলাৰ মুখ্যমন্ত্রীজনে হল হিমন্ত বিশ্ব শর্মা, যি অসমৰ মানুহ বিপদত পৰিছে। সেই সময়ত তেওঁ সমস্যা সমাধান কৰিবলৈ কোৱাৰ পৰিৱৰ্তে অসমৰ মানুহক ব্ল্যাকমেইল কৰি কৈছে যদি বিদ্যুৎ দিব লাগে তেতিয়াহ'লে বোলে দাম বৃদ্ধি কৰিব লাগিব। অথচ দাম বৃদ্ধিৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভিতৰত 29 নম্বৰ আটাইতকৈ ওপৰত থকা 29 নম্বৰ ৰাজ্যখন হ'ল অসম। আমাতকৈ বেছি বিদ্যুতৰ দাম বৃদ্ধি হোৱা কেৱল আৰু কেৱল 6খন ৰাজ্য আছে, কেৱল আৰু কেৱল 6খন ৰাজ্য আছে। আমি আটাইতকৈ দামি বেছি বিদ্যুৎ ব্যৱহাৰ কৰোঁ। কিমান দাম? আজিৰ দিনটোত প্ৰতি ইউনিটত 7.60, 7.60 টকা, 3 কিলোৱাটৰ ঘৰুৱা সংযোগ 500 ইউনিটলৈকে। আজিৰ দিনটোত মোৰ ঘৰত 1 ইউনিট বিজুলীত মই 7.60 টকা ব্যৱহাৰ কৰোঁ। অন্য ৰাজ্যবিলাকত কিমান? 3 টকা, 3.60 টকা, 3.40 টকা। আৰু আমি কিমানত কিনো? আমি কিনো 7.60 টকা। এই হ'ল হিমন্ত বিশ্ব শর্মার অসম। অসমখন মরুভূমিত পরিণত করে দিছে হিমন্ত বিশ্ব শর্মায়। অসমৰ সকলো ফালে অনুন্নয়ন, কেৱল আৰু কেৱল ধার লৈছে, ধার লৈছে অসমৰ ইতিহাসৰ আটাইতকৈ বেছি ধার। কিমান লৈছে? 1947 চনৰ পৰা 2016 চনলৈকে অসম চৰকাৰে সর্বমুঠ ধার লৈছিলে 42,000 কোটি টকা। আর হিমন্ত বিশ্ব শর্মা সরকারের দিনত মাত্র 2 বছৰ 4 মাহ হৈছে আজিৰ দিনটোত। আজিৰ দিনটোত 2 বছৰ 4 মাহ হৈছে, 2 বছৰ